নমস্কার বন্ধুসকল, ভৱস্বত কলিতা ৱাফিনে আপুনি আপোনাৰ সকলোকে স্বাগতম জানাইছোঁ। আজি আমি আহি পাইছোঁ মিষ্টাৰ কামৰূপ 2021। তো আমি আছোঁ বৰ্তমান হাজোত আৰু ইয়াতে অনুষ্ঠিত হ'ব গৈ আছে মিছ কামৰূপ কম্পিটিশ্যন। বহুত এথলিট আহিছে, বহুত ধুনীয়া আয়োজন আৰু কমপ্লিট আপোনালোকৰ মোৰ ইউটিউব চেনেলটোৰ মাধ্যমেৰে খেলখন দেখুৱাৰ চেষ্টা কৰিম আৰু ডিফাৰেণ্ট কেটেগৰীত ডিফাৰেণ্ট ডিফাৰেণ্ট ভিডিঅ' বনাই আপোনালোকৰ কাৰণে প্ৰস্তুত কৰাৰ চেষ্টা কৰিম। তো খেলখন চাব আৰু এনজয় কৰিব।